নমস্কাৰ বন্ধু বান্ধৱীসকল, মই হীৰামণি শৰ্মায়ে আজি এটি খুব সূক্ষ্ম বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। মই আজি যিটো বিষয় লৈছোঁ, আজি আপুনি মই আমি প্ৰতিগৰাকী মানুহে জনা হোৱাৰ পৰা মৃত্যু পৰ্যন্ত ইচ্ছা বা অনিচ্ছা স্বত্বেও আমাৰ লগত ৰাখোঁ। আমি প্ৰকাশ কৰোঁ প্ৰতিটো মুহূৰ্তত, হয়তো আমি কেতিয়াবা গম পাওঁ, কেতিয়াবা নাপাওঁ। আপুনি ঠিকেই ভাবিছে, হয়তো মই বিশ্লেষণ কৰিব বিচাৰিছোঁ আমাৰ মানুহৰ অহংকাৰ। আজি আমি অহংকাৰী হৈ পৰোঁ। আচলতে অহংকাৰনো কি বা তাৰ প্ৰকৃত অস্তিত্বনো কি? আজি আমাৰ অহংকাৰ কৰিবলগীয়া একোৱেই নাই জীৱনত, তথাপিও আমি কেতিয়াবা কেতিয়াবা বহুত ভিৰৰ মাজতো অকলশৰীয়া অনুভৱ কৰোঁ, একমাত্ৰ আমাৰ অহংকাৰৰ বাবে। আজি আমি নিজৰ আপোনজনৰ পৰাও আমাৰ দূৰত্ব বাঢ়ি যায় কেৱল মাত্ৰ অহংকাৰৰ বাবে। আজি সমাজত প্ৰতিজন উচ নিচ, প্ৰতিজন মানুহৰ লগত থাকিও কেতিয়াবা কেতিয়াবা আমি নিসংগতাত ভুগোঁ, আৰু সেইটো একমাত্ৰ আমাৰ ইগ' প্ৰব্লেম নতুবা আমাৰ অহংকাৰৰ বাবে। আচলতে বন্ধু বান্ধৱীসকল, আমি যদি অকণমান বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে আমাৰ জীৱনটোতনো আছেই কি? ভগৱানৰ কৃপাত আমি জন্ম লৈছোঁ মানৱ জাতি হিচাপে, জীৱশ্ৰেষ্ঠ বুলি যাক কোৱা হয়। সেই জীৱনটোক লৈ পেলাই আমি প্ৰতি মুহূৰ্তত নিজৰ মই শব্দটোৰে আমি সদায় আত্মকেন্দ্ৰিক হৈ ফুৰিছোঁ। আমি প্ৰতিটো কাম নিজক কেন্দ্ৰ কৰিছোঁ, যে মই কি ভাল পাওঁ, মোৰ কি প্ৰয়োজন, মোক কেনেকুৱা দেখিব, মই কেনেকৈ কৰা উচিত। কেতিয়াও আমি বুলি চিন্তা নকৰি পেলাই সদায় মই কেন্দ্ৰিক ভাৱবিলাক লৈ আছোঁ, আৰু যিটোৱে আচলতে অহংকাৰৰ ৰূপ ধাৰণ কৰে। কিন্তু প্ৰকৃততে যদি আমি বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে দেখা পাম যে জীৱনটোত অহংকাৰ কৰিবলগীয়া কি আছে, কাৰণ আমাৰ জীৱনটোৱে খন্তেকীয়া। দুদিনমান আগতে মোৰ বন্ধু এজনৰ এক্সিডেণ্ট হ'ল আৰু তেওঁ মৃত্যুৰ সৈতে যুঁজি আছে। আজি আগদিনাখনলৈকে তেওঁ নাজানিছিল যে পিছদিনাখন তেওঁ এনেকৈ হস্পিটেলৰ বেডত হয়তো বহুত দিনলৈকে, বহু বছৰলৈকে তেনেকৈ থাকিব লাগিব। আজি আপুনি মই সুস্থ আকাৰে আছোঁ, আজি আমি কাৰো সহায় নোহোৱাকৈ জীয়াই থাকিব পাৰিছোঁ, আৰু সেইখিনি সময়ত কিন্তু আমি পাহৰি গৈছোঁ যে এই মুহূৰ্তৰ কথাটো আমি ভাবিছোঁ সঁচা, কিন্তু নেক্সট মুহূৰ্তত, পিছৰ ছেকেণ্ডত আমাৰ কি হয়তো হৈ যাব পাৰে জীৱনটোত আমি নাজানো। আমি প্ৰতিজন মানুহেই এটা কথা সদায় ভাবি চোৱা উচিত, যে কোনো মানুহে অকলে জীয়াই থাকিব নোৱাৰে। এখন সমাজ অবিহনে মানুহ জীয়াই থাকিব নোৱাৰে, আৰু সমাজত থাকিবলৈ হ'লে অকল নিজৰ ভাৱটোৱে ধৰি নাৰাখি আমি অকণমান সমূহীয়াভাৱেও চিন্তা কৰাটো উচিত। আমি যে অহংকাৰ কৰোঁ, কিছুমানে সৌন্দৰ্যক লৈ কৰে, কিছুমানে ধনক লৈ কৰে, কিছুমানে সম্পত্তিক লৈ কৰে, কিছুমানে বিদ্যা বুদ্ধি, কিছুমানে মান যশস্যা, এইবিলাকৰ কাৰণে অহংকাৰ কৰে। কিন্তু এই যিবিলাক বস্তু আমি পাইছোঁ, সেই পোৱা বস্তুবিলাক আমাৰ নিজৰেই নে ডাইৰেক্টলি? আজি আমি মান যশস্যাৰ কাৰণে আজি যদি আমি অহংকাৰ কৰোঁ, সেই মান যশস্যা আমাক কোনে দিছে? বেলেগে দিছে কাৰণেহে আমি পাইছোঁ। বেলেগে কোনে বেলেগে দিছে? মোৰ বাহিৰে বাকীবিলাকে। তো মোৰ বাহিৰে বাকীবিলাক যদি বেলেগৰ কাৰণে যদি আমি সন্মান অনুভৱ কৰিছোঁ, তেতিয়াহ'লে আমাৰ কৰ্তব্য নহয়নে সেই বেলেগজনৰ কাৰণে বা সমাজৰ সেই ব্যক্তিসকললৈকে আমিও এবাৰ চিন্তা কৰাটো? আচলতে অহংকাৰ কৰিবলগীয়া একোৱেই নাই জীৱনত, কাৰণ আমাৰ জীৱনটো ইমানেই খন্তেকীয়া যে ভাল পাবলৈকে জীৱনটো কম হৈ যায়। তাতে ঘৃণা বা অহংকাৰ কৰি বেলেগক দুখ দিয়াৰ যুক্তিয়েই নাহে। আমি প্ৰতিটো মুহূৰ্তত উচিত এটা কথা ভবাৰ, যে জীৱনটোৰ প্ৰতিটো পল, প্ৰতিটো অনুপল আমি সমূহীয়াভাৱে সকলোৰে লগত মৰমভাৱেৰে, ভালপোৱাৰে জীয়াই থকাটো উচিত, কাৰণ মৃত্যুৰ ওচৰত প্ৰতিজন মানুহে সমান হৈ যায়। মৃত্যুৱে এনেকুৱা এটা সত্য যিয়ে উচ নিচ, শিক্ষিত অশিক্ষিত, সাফল্য অসাফল্য এইবিলাক নাচায়। মৃত্যুৰ ওচৰত সকলোবোৰ সমান হৈ যায়, সকলোবোৰ একাকাৰ হৈ যায়। আজি আমি অহংকাৰ কৰি গৰ্ব কৰি আমি আপোনজনৰ পৰা বহুত দূৰত গুচি আহিছোঁ। আজি আমি পাহৰি গৈছোঁ আমাৰ আপোন কোন, আমাৰ নিজৰ মানুহ কোন, আৰু মানৱ জাতি কোন। আজি আমি নিজক লৈ ইমান আত্মকেন্দ্ৰিক হৈ গৈছোঁ যে আমি সমাজৰ কাৰো কথা ভবা নাই। কিন্তু কথাটো হৈছে, আমি প্ৰতিটো মুহূৰ্তত এইটোও চিন্তা কৰোঁ যে আজি আমি কাৰো কথা নাভাবিলেও মৰাৰ পাছত কিন্তু আমাক সকলোৱে সন্মানেৰে আমাক স্মৰণ কৰক।
আচলতে হাস্যকৰ কথা যে আমি জীয়াই থাকোঁতে যদি আন কাৰো কথা নাভাবিলোঁ তেতিয়াহ'লে কি আমাৰ অধিকাৰ আছে যে মৃত্যুৰ পিছত আমাক মানুহে মনত ৰাখক বুলি আমি দাবী কৰাটো বা ইচ্ছা কৰাটো। আচলতে প্ৰতিজন ব্যক্তিয়ে যদি এইটো বিচাৰে বা বুজি যদি পায় তেতিয়াহ'লে গম পোৱা উচিত যে আমি যিটো কৰ্ম বৰ্তমান কৰি আছোঁ সেই কৰ্মবিলাকহে ৰৈ যাব। আপোনাৰ ধন সম্পত্তি বা আপোনাৰ লগত আজি কি আছে সেইবিলাক একোৱেই ডাঙৰ কথা নহয়, একোৱেই মেটাৰ নকৰে। আমাৰ যদি ভৱিষ্যতে আমাক যদি কোনোবাই মনত ৰাখে তেতিয়াহ'লে আমাৰ সৎ কৰ্মৰ দ্বাৰাহে মনত ৰাখিব। এজন মানুহ কাৰোবাৰ মনত বা কোনোবা এখন সমাজৰ বাবে অমৰ হ'ব পাৰে, যেনেকৈ স্বামী বিবেকানন্দ, মহাত্মা গান্ধী, শংকৰদেৱ, মাধৱদেৱ। আজি তেখেতসকলৰ কথা আমি শ্ৰদ্ধাৰে সোঁৱৰোঁ কিয়? আজি বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা কিয় মৰিও অমৰ? কাৰণ তেওঁলোকৰ কিমান টকা উপাৰ্জন কৰিছিল, কিমান সন্মান অৰ্জন কৰিছিল সেইটোৰ আমি মনত নাৰাখোঁ, বৰঞ্চ এইটো মনত ৰাখোঁ যে মানৱ জাতিৰ কাৰণে তেওঁলোকে জীয়াই থাকোঁতে কি কৰি গ'ল, যাক আমি আজি আদৰ্শ হিচাপে লৈছোঁ। আজি আমি কি কৰিছোঁ, প্ৰতিটো মুহূৰ্তত বন্ধু বিচাৰি বিচাৰি ফেচবুক হওক, হোৱাটছআপ হওক, ছ'চিয়েল মিডিয়াত আমি বন্ধু বিচাৰি ফুৰিছোঁ, বিচাৰি বিচাৰি হাবাথুৰি খাইছোঁ যে আমাৰ এইজন প্ৰকৃত বন্ধু হ'ব নেকি, আমাৰ ষ্টেটাছৰ লগত মিলিব নেকি। এনিটাইম আমি বন্ধু বিচাৰি থাকোঁ কিন্তু আমি পাহৰি গৈছোঁ আমাৰ একেবাৰে নিচেই ওচৰত থকা আপোনজনক, যিয়ে এহাৰ মাতো মৰমৰ মাতৰ বাবে প্ৰতিটো মুহূৰ্তত আমাৰ বাবে অপেক্ষা কৰিছে। আজি আমি যদি আপোন মানুহখিনিক যদি আমি মৰম ভালপোৱা দিব পৰা নাই তেতিয়াহ'লে সমাজৰ মানুহখিনিক আমি কি বুলি আমি গণ্য কৰিম? কেনেকৈ এখন সমাজৰ কাৰণে আমি ভাল হ'ব পাৰোঁ যদি আমি নিজৰ মানুহখিনিক আমি মৰম ভক্তি কৰিব জনা নাই? আচলতে আমি প্ৰতিজন মানৱ জাতিয়ে এটা কথা মনত ৰখা উচিত যে ধন সম্পত্তি, মান অভিমান, গৰ্ব অহংকাৰেৰে মানুহ জীয়াই থাকিব নোৱাৰে। জীয়াই থাকিবলৈ লাগে প্ৰকৃত ভালপোৱা, প্ৰকৃত মৰম, অকৃত্ৰিম কিছু মন, যিটো মনেৰে আমি আনৰো উপকাৰ কৰিম বুলি এটা চিন্তা আহে। আজি মৃত্যু যিহেতু সকলোৰে বাবে এক, মৃত্যু অনিবাৰ্য, তেতিয়াহ'লে মৃত্যুৰ আগত বলকচোন আমি এনেকুৱা কিবা এটা কাম কৰোঁ য'ত ভগৱানে যেতিয়াই মৃত্যুক আমাৰ ওচৰলৈ পঠিয়াই দিয়ে যাতে আমাৰ আক্ষেপ নাথাকে যে আমিচোন ভাল পাবলৈ বাকীয়ে ৰৈ গ'ল, মৰমবোৰচোন মোৰ মাজতে সীমাবদ্ধ হৈ থাকিল, আমি দেখোন বিলাবলৈ পাহৰি গ'লোঁ, মৰমবোৰচোন অপ্ৰকাশিত হৈ ৰ'ল, যাতে সেই আক্ষেপটো আমাৰ কাৰোৱে নাথাকে। বন্ধু বান্ধৱীসকল, যদি আপুনিও মোৰ সৈতে একমত আৰু বলকচোন অকণমান বেলেগকৈ চিন্তা কৰি মৰম কৰিব শিকোঁ, কি জানি তাৰ প্ৰতিদানত আমিও মৰম পাওঁৱেই। কিয় আজি আমি সমাজত থাকি অকলশৰীয়া অনুভৱ কৰিছোঁ? বলকচোন কিছু সমাজ সেৱাও কৰোঁ, কিছুমান আনৰ সহায়ো কৰোঁ, সেই যিটো মনটো ভাল লাগিব, হয়তো টকা পইচা বা অহংকাৰেৰে আমি সেইটো নাপাম। বন্ধু বান্ধৱীসকল, যদি আপুনিও মোৰ সৈতে একমত আৰু সঁচাকৈ যদি অহংকাৰ ত্যাগ কৰি জীৱনৰ প্ৰকৃত উৎস আৰু প্ৰকৃত মূল্য যদি অনুভৱ কৰিব বিচাৰে তেতিয়াহ'লে সঁচাকৈ আজিয়ে প্ৰতিজ্ঞাবদ্ধ হওক যে অহংকাৰ সমূলি বাদ দিয়ক। অহংকাৰ কৰিবলৈকে আজি যি বস্তু আছে আপোনালোকৰ লগত সেইটো আপুনি জন্মতে লৈ অহা নাছিলে, সেয়াও আমি এইখন পৃথিৱীতে পাইছোঁ আৰু যোৱাৰ লগে লগে এইখন পৃথিৱীতে এৰি থৈ যাব লাগিব। সেইকাৰণে আপোনাৰ প্ৰতিটো খোজ অনাগত ভৱিষ্যতৰ প্ৰতিটো প্ৰজন্মৰ বাবে একো একোটা যাতে স্থিৰ হৈ ৰৈ যায়, একোটা একোটা যাতে আদৰ্শ হৈ যায়, সেইকাৰণে অহংকাৰ পৰিত্যাগ কৰি আহক আজি আমি সকলোৱে লগ হৈ এটি এনেকুৱা জীৱন উদযাপন কৰোঁ য'ত আমাৰ সময় আৰু মুহূৰ্তৰ একাকাৰ হৈ যাব, প্ৰতিটো সময় আমি মুহূৰ্তলৈ পৰিৱৰ্তন কৰোঁ। ফ্ৰেণ্ডছ, যদি আপোনালোকে মোৰ সৈতে একমত তেতিয়াহ'লে আৰু ভিডিঅ'টো যদি ভাল লাগিছে বা আপোনাৰ অন্তৰত কিছু হ'লেও যদি চুই গৈছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।